Morning, aji hall 12th of February aru aji amar golwe complete korise 6 months to kalir pura hi 7 months at bhori dibo to aji 6 months or bura hoi gol na to jehetu aji iman thanda rati par pai je borokhon di ase to ami ghor sang ghorot jui poi asu jui dunami go e phale gahori puri asu aru ओटेगा खाती बोला रेडी कर दो ओटेगा लगत गाहरी बनाओ ए फले सलाद बनाओ लगाने गाहरी सलाद बना ओ की कोइसे व्हाट आर यू डूइंग ए इसका मुजा ऐसा ही रहता है हमेशा एकदम फले जुई पूरा घमघम के जली আছে আর এ ফলে মই গাহরি পুরি আছো স্মোক পর্ক হয় স্মোক কই থুয়া তো হেটো পুরি আছো তারপর সালাদ বনাম ইয়ার episode or dinner sabji do apnaloko log paisu ekebare thali tu dekhab okay bye bye gossip choli ase saung kot gol hai hai ye ya kya kar raha hai hu gulu boy ye papa ke sath kya phuspus kar rahe ho bolo mama mama hai akubida log Not comfortable, na? Girl is not comfortable. Yeah. Kalu. Peekaboo. Yeah. To mai aji ko pork to cookerote banam boil. To mai yate sob di disu. Eya pork. Ada nohoru jaluk. Halke dekhiye ponai. Tarpisore phale o tenga tu aru horu alu guti dufal kori disu. Aru yeah. নিমক জলকিয়া সব দি দিছো আৰু এতে জাস্ট পানী টু দিম আৰু সিটি মাৰিব দিম চাৰিবাৰ মান তাৰপিছত হৈ যাব লাষ্টত ধনিয়া দি দিম আৰু এফালে পৰ পৰি আছো তো হিয়াৰ উই গো ইয়া আমাৰ পৰ সালাড ৰেডি জাস্ট এটো এটা মিক্স কৰি দিব লাগিব হৈ হৈ গ'ল মিক্স কৰি দেখাই আছো এয়া আমি ভাত চাত খাই মেলি এতিয়া অকণমান ওলাই যাওঁ মানে যিহেতু আজি 6 মান্থ হৈছে তো অকণমান কেক চেক আনো বুলি ভাবিছোঁ সেইটো কাৰণে অকণমান ওলাই যাওঁ এয়া আমি তো আমি গোগামুখ চাৰিআলি আহি পালোঁ এতিয়া ইয়াতে ঝৰ্ণা বেকাৰীত সোমাম ইয়াতে অকণ ভাল বস্তু পায় আৰু বেকাৰী আইটেমছ তো আমি এতিয়া ঝর্ণা বেকারির পর লই লম ঝর্ণা বেকারি গমুখরখিনি জানিব আর ঝর্ণা বেকারি ফেমাস এফালে আমি হুমালো এয়া দাদার লগত প্রায় চাই আছে পেস্ট্রি আছে কেকও আছে কিন্তু ভ্যারাইটিস নাছিলে একচুয়ালি আমি অর্ডার দিব লাগিছিল কিন্তু মানে অর্ডার দিয়া নহল জলা জলদি হয়ে গেল সেইটো কারণে আমি যি পালো তাকে লৈ আনিলো এ আমি কেকটো সিলেক্ট কৰি ললো আৰু যেহেতু হেতৰ স্টাফ কম আছিলে এজনে আছিলে তো লিখা মানুহ নাছিলে তো মই নিজে লিখি ললো আৰু এয়া 6 মান্থ বুলি লিখি দিলো বহুত দিনৰ মূৰত লিখিছোঁ মোৰ হাতটো কপিছে উপায় নাই আৰু লিখি ললো আৰু যিহেতু লিগাং আহি আছে সেইটো কাৰণে বেবীৰ কাৰণে সৰু মিবু কালুক মানে আমাৰ মিচিঙে যিহেতু পিন্ধে লিগাঙত তো সেইটো চাব গৈছিলোঁ বাট চিলাবহে লাগিব এয়া আমি ঘৰত আহি পালোঁ তো চাংঘৰতে আইতাক দুজনী আছিলে তো আইতাৰ সিহঁতৰ লগতে কাটি ল'লোঁ আৰু এয়া অকণমান খুৱাই দিছোঁ চেলেকাই দিছোঁ আৰু দেউতাকে খুৱাব নালাগে বুলিয়ে কৈ আছিলে বাট উপায় নাই অকণমান চেলেকাই দিছোঁ আৰু তাৰপিছত আমি ইয়াত ফটোশ্বুট কৰিবলৈ ল'লোঁ
ফটোশ্বুট তো কৰি ললো আৰু আজি মানে জলাজলি হল ফটোশ্বুট একো মানে বেলেগ প্ৰপ না পালো তো মাফলার আমাৰ যিটো মিসিং আৰ্কক বুলি কয় হেইখনকে দি পিনে সিক্স বনাই দিলো আৰু বেবি পুৰা এনজয় কৰি আছে আৰু এয়া ৰাতিৰ দৃশ্য কাৰণ বাপেকে আজি যাবগৈ ৰাতি ট্ৰেইন আছে তো উপায় নাই এতিয়া লাষ্ট মমেণ্টত এয়া বেবি শুই থাকিলে তো বাই বাই পাপা উইল মিছ ইউ কাম চুন বাই বাই